আমি ওলাইছো ৰাতিপুৱা 5টা বজাত, 6টা বজাৰ পৰা বা গাড়ী ষ্টাৰ্ট কৰিছে। এতিয়া আপোনাৰ টাইম হৈছে 1:40, এতিয়ালৈকে গৈ পোৱা নাই। আমি চাওক গৈয়ে আছোঁ, ইমান বৰিং লাগি আছে, নাপাব আৰু কি কৰিম আৰু, গৈ আছোঁ। আৰু ইয়াৰ ৰাস্তাবিলাক চাওক, আৰু ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্যটো চাওক, কি ধুনীয়া। আৰু ইয়াৰ পৰিৱেশটো চাওক, কি সুন্দৰ ধুনীয়া। ভিউবিলাক নক'ব আৰু, ইমান ধুনীয়া, মানে নক'ব, ইমান ভাল লাগে ইয়াৰ ভিউবিলাক। পাইছে আৰু এটা ইম্পৰ্টেণ্ট কথা, আপোনালোকেতো অকণমান আগত দেখা পাইছে ৰাস্তাত গাড়ী নষ্ট হৈছে, সঠিক কৰি আছে। আৰু আপোনালোকে যদি গাড়ী বা বাইক লৈ আহে, যন্ত্ৰ পাতি অস্ত্ৰ পাতি সকলোখিনি লৈ আহিব। তো দূৰ ৰাস্তা কেতিয়াৰ পৰা গৈ আছোঁ এতিয়ালৈকে গৈ পোৱা নাই, ইমান দূৰ ৰাস্তা। আৰু ট্ৰেফিক জাম, ট্ৰেফিকৰ কাৰণে যাবই নোৱাৰোঁ, মানে ইমান ট্ৰেফিক, ৰৈ ৰৈ কিনে যাব লাগে। আৰু ৰাস্তাবিলাকতো চাইছে কিমান ডেঞ্জাৰাছ ৰাস্তা হয়। তো গাইছ, অলপমান আগত গৈ কিবা খাই লৈ কিনে যাম আৰু। তো ফ্ৰেণ্ডছ, ফাইনেলি পাই গ'লোঁ চাওক হোটেল। তো ইয়াতে কিবা খাই লৈ কিনে যাম, ব'লক কিবা খাই লওঁ। এতিয়াহে অলপ ভাল লাগি আছে। এতিয়া আমি গৈ আছোঁ ৰেষ্টুৰেণ্টত কিবা খাই কিনে আৰু এখন যাম। ফ্ৰেণ্ডছ, ৰাতিপুৱা 5টাত ওলাইছোঁ, এতিয়ালৈকে গৈ পোৱা নাই। এতিয়া আহি কিনে এটা ৰেষ্টুৰেণ্টত ৰখিছোঁ আৰু, কিবা খাই লৈ কিনে আৰু যাম আৰু। কিমান টাইম লাগে ক'ব নোৱাৰোঁ, কিন্তু টাইম লাগিব আৰু। চাওক ভিউটো, বহুত পাহাৰ এলেকা হয়, ভিডিঅ'টি বহুত ডাঙৰ হ'ব। তো আপোনালোকে চাব আৰু, এনজয় কৰিব, বৰ নহ'ব। আৰু যিমান পাৰোঁ ইণ্টাৰেষ্টিং বনাব চেষ্টা কৰিম ফ্ৰেণ্ডছ। তো চাই থাকিব ফ্ৰেণ্ডছ, এতিয়া কিবা খাই কিনে যাম আৰু, ব'লক। আৰু ফ্ৰেণ্ডছ, আপোনালোকক যিমানখিনি পাৰোঁ ভিউবিলাক দেখুৱাই থাকিম, আপোনালোকে চাব। আৰু তো ফ্ৰেণ্ডছ, আমাৰ খোৱা লোৱা হ'ল, এতিয়া আমি যাম। ভাল লগা আছে দাদা, দাদা কিয় ক'ব নেকি? হেল্ল' গাইছ, আপোনালোকে আহিব ভাল ঠাই হয়, কেনেকুৱা মানে মাইণ্ড ফ্ৰেছ হ'ব আপোনাৰ, বহুত ভাল লাগিব। আৰু জাৰ্ণিটো কৰি কেনেকুৱা লাগিল? জাৰ্ণিটো বহুত হেপী, ইমান ভাল লাগিছে, ইমান হেপী কৰিছোঁ আমি, বহুত ভাল লাগিছে। আৰু জাৰ্ণিটো বহুত লং হয়, কিন্তু লং জাৰ্ণি হয়, কিন্তু বহুত এনজয় হয় আৰু। তো আপোনালোকে আহিব আৰু এনজয় কৰিব। এতিয়া আমি যাম, ব'লক।
Hey guys, finally Gangtok pai gelu. So, itu ya apunar Gangtok bazar. So, apunau bhal ke dikhe di asu Gangtok bazar kon. Sabo. To besi dun nayaru, pame yaru station. Station goi gene taxi loi gene ami directly hotel jam to pai gelu sab friends finally ai gelu station ki ami hotel jam taxi loi gene dari pas bahut mushkil ka tha ट्रैफिक रूल बड़ा खतरा है। अब हॉर्न नहीं मारते, हॉर्न मारने से फाइन कर देगा ना, इसलिए तो हॉर्न नहीं मारता। गाइस इतो दो गुरुद्वार है सब फ्रेंड्स फाइनली आई बलू हमार होटल है होटल हाँ सनम जंग तो फ्रेंड्स फाइनली हमें आई बलू होटल सनम जंग तो ये क्या हमें होटल जंग रेस्ट लम सब फ्रेंड्स होटल तो देखो ये देखो अपन लोग और भाई आपका होटल के सामने है होटल के सामने इसका परमिट बना रहे हैं। सो क्यूट Wow, welcome. Top fans. Here's the view. Even the view.